to my YouTube channel. More another video. Like and subscribe. Don't join us. Today I more video. Start up. Aru kali. Ebo rokoman thaki gol. Today I kori bawa maye. Today apna logo dekhai thakin. No. আরতিয়া মারু খুরিয়ে কাম করি আছে কালি মানে কালি অরব থাকিলে তে জট ভাঙি আছে তিয়া কিবা মানে জট মানে কি আর এই খুটা বোর জেন এনুকা হই আছে তে হেয়া ঠিক করিছে আ কেনে কই বাঁধি রাখাইছে আছে এইয়া রসি দি পেলাই গেটট গেটট বাঁধি দিছে এটু এই বুদ্ধিটো মোর মই কইছো এনেকা বাঁধ তে বাঁধিছে না হলে এনেকে বাবাই ধরি আছিলে কষ্ট ধরি থকা মুখৰ কথা নেকি Guys, my book here is to be Guys, my boat gorom. Book here, sir. Baba dos, baba ye. Kole mas bas. Hey. Maye, machini basi hoy hoy mane moy. Karai tu. Gorom koru. Mas fry koi bol karon hai. Na haru kali kam. Sab kaba mulle thani. Sab mulle thani. Aro moy kajani man mas fry koi asum. আমি বাদুত খাই অকমান রেস্ট করিলো তার পাছত আকো দেখিছো মায়ে কাম করি আছে গুর মানে আজি বহ নতুলে আজি আগি কয় মানে কিন ঠিক করি লৈছে কিবা গুটা গুটা দিনে কিবা করি লৈ আছে গু ঠিক করি আছে মায়ে মায়ে
ঢাকি দিছিল এতিয়া চাম এ মজা আৰু আমাৰ মেগি ৰেডি মা আহ মেগি খাই দিওঁ আহকচোন আকৌ কামত লাগি গ'ল বাবাই অফিচৰ পৰা আহোঁতে সজা আনিলে এতিয়া কাম বাইদেউ ডিউটি পেটা আহি গ'ল আৰু এতিয়া মায়ে বাইদেউ মূৰত তেল দি আছে মায়ে দিব আৰু কোনে নদিব অঁ মই দিলে মোৰ নাম নাই এতিয়া দি কি কৰিলোঁ কি দিছ ন তই ইমান দিন হ'ল কিবা এটা আনি দিছিলি মোক ক'ব পাৰিবি বেগ কি কৰিম বেগ দি মই বৰা খাম কেলা সিদিনা যে মূৰত তেল দিছিলো মনত কৰি মাহঁতি হেৰি কৰোঁতে সময় দিছিলি নাম নাই তই কেলে মাৰি চাওঁ ওই মা বাইদেউ মাৰিলে মায়ে মাৰে যে আৰু মাৰিম মা আৰু মাৰিম আৰু মাৰিম মা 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 এডাল দি মাৰিম মই বেয়া আৰু মোৰ তেল যদি মই লগতে নেপাওঁ চাই তহঁতৰ পিঠি শেষ হওক তেল বাইদেউৰ লগত অলপ ধেমালি কৰিলোঁ আৰু ভাবিছোঁ ইয়াতে ভিডিঅ'টো সামৰণি কৰোঁ নেকি যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব।